Assam Common Exam 2022 National Park in Assamor কিছুমান ইম্পৰ্টেণ্ট ট্ৰিক্স আজি আমি আলোচনা কৰিম যি ট্ৰিক্সখিনি যদি আপুনি মনত ৰাখি লয় নেশ্যনেল পাৰ্কৰ ওপৰত যি কুৱেশ্যন আহক আপুনি কেতিয়াও পাহৰি নাযায় আৰু জীৱনত আপুনি কেতিয়াও নেশ্যনেল পাৰ্কৰ ওপৰত কোনো ষ্টাডি কৰিব নালাগিব যদি এই ভিডিঅ'টো আপুনি এবাৰ চাই লয় আজি আমি যিমান ট্ৰিক্স আছে গোটেই ট্ৰিক্সখিনি এটা এটাকৈ আলোচনা কৰিম আজিৰ ভিডিঅ'টো বহুত গুৰুত্বপূৰ্ণ ভিডিঅ' হয় আপোনালোকে মিছ নকৰিব ভিডিঅ'টো আৰু কনচেন্ট্ৰেশ্যন ব্ৰেক নকৰাকৈ ভিডিঅ'টো চাব ভিডিঅ' আৰম্ভ কৰাৰ পূৰ্বে আপোনালোক সকলোলৈ বিজয় টিউটোৰিয়েল তৰফৰ পৰা আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন কৰি আজিৰ ভিডিঅ'টো আপোনালোকৰ আগত দাঙি ধৰিছোঁ নেশ্যনেল পাৰ্ক ইন আসাম টোটেল আমাৰ 7খন নেশ্যনেল পাৰ্ক আছে সেইকেইখন হ'ল কাজিৰঙা মানা নামেৰি ডিব্ৰু চৈখোৱা ওৰাং ধিং পাটকাই আৰু ৰায়মনা ট্ৰিক্স নম্বৰ 1 কেমন ও দিদিৰে মই এটা লাইন দিছোঁ এইটো আপোনালোকে ৰিমেম্বাৰ কৰি ল'ব এতিয়া প্ৰথম তিনিটা হ'ল কে কাজিৰঙা মই মানা এনে নামেৰি অয়ে হ'ল ওৰাং লাষ্টৰ তিনিটা হ'ল দিয়ে ডিব্ৰু চৈখোৱা দিয়ে ধিং পাটকাই এণ্ড ৰেমনা তো আপোনালোকে এই নামটো মনত ৰাখিলে হ'ল কেমন ও দিদিৰে নামৰ প্ৰব্লেমটো সলভ হৈ গ'ল আপোনালোকৰ আৰু বাৰে বাৰে মনত কৰিব নালাগে ট্ৰিক্স 1 জানিলে হ'ল কেমন ও দিদিৰে নম্বৰ 2 আমি ডিস্ট্ৰিক্টখিনিৰ ওপৰত এটা ট্ৰিক্স বনাইছোঁ আপোনালোকে সিৰিজটো মনত ৰাখিলে হ'ল কেমন ও দিদিৰে কাজিৰঙা মানা নামেৰি ওৰাং ডিব্ৰু চৈখোৱা ধিং পাটকাই এণ্ড ৰায়মনা ডিস্ট্ৰিক্ট কোনটো ডিস্ট্ৰিক্টত কোনটো নেশ্যনেল পাৰ্ক আছে ইয়া যদি আপোনালোকে চাই তে কাজিৰঙা নগাঁও গোলাঘাট কাৰ্বি আংলঙত পৰিছে যাৰ কাৰণে মই দিছোঁ ncec নেশ্যনেল জিকে মানা আৰু নামেৰি মই দুটা একেলগে কৰিছোঁ মানা পৰিছে বাক্সা আৰু চিৰাং ডিস্ট্ৰিক্টত নামেৰি পৰিছে শোণিতপুৰ ডিস্ট্ৰিক্টত তাৰ মানে দিছোঁ BCA তাৰ মানে বেচেলৰ অফ কম্পিউটাৰ সায়েন্স ওৰাং পৰিছে দৰং আৰু শোণিতপুৰ ডিস্ট্ৰিক্টত যাৰ কাৰণে মই দিছোঁ DS ডিব্ৰু চৈখোৱা পৰিছে আৰু ধিং পাটকাই দুটাই পৰিছে ডিব্ৰুগড় তিনিচুকীয়া যাৰ কাৰণে মই দিছোঁ DT আপোনালোকে DT অফিচৰ কথা মনত পেলালে হ'ল এণ্ড লাষ্টৰটো হ'ল ৰায়মনা এইটো হ'ল কোকৰাঝাৰ তাৰ কাৰণে কে দিছোঁ তাৰ মানে আপোনালোকে এনেকৈ মনত ৰাখি ল'ব নেশ্যনেল জিকে বেচেলৰ অফ কম্পিউটাৰ সায়েন্স DSDTK নম্বৰ 3 আমি নেশ্যনেল পাৰ্কৰ নাম পালোঁ ডিস্ট্ৰিক্টৰ আমি ট্ৰিক্স পালোঁ এতিয়া আমি ইষ্টাব্লিছ কোনটো ইয়াৰত হৈছে তাৰ কাৰণে এটা ট্ৰিক্স আছে ট্ৰিক্সটো হ'ল আমি এটা ফোন নম্বৰ মনত ৰাখিম ফোন নম্বৰটো কি 7490989999 তাৰ মানে আৰু প্ৰত্যেকটোৰ আগত যদি আমি 19 লগাই দিওঁ প্ৰথম 5টা আছিলে নেশ্যনেল পাৰ্ক এইকেইটাৰ কোনটো ইয়াৰত ইষ্টাব্লিছ হৈছে এইখিনি আপোনালোকে পাই যাব আৰু লাষ্টৰ যি দুটা আছে ধিং পাটকাই আৰু ৰায়মনা নতুনকৈ হ'ল 2021ত হৈছে দুটাই এণ্ড প্ৰথম আমাৰ ধিং পাটকাই হ'ল 9th জুন আৰু এটা হ'ল 5th জুন ৰায়মনা হ'ল 5th জুন এই দুটা ডেট মই হাইলাইট কৰি দিছোঁ আপোনালোকে মনত ৰাখি ল'ব নম্বৰ 4 ট্ৰিক্সটো হ'ল আমি স্কোয়াৰ কিলোমিটাৰটোৰ কাৰণে এটা ট্ৰিক্স বনাইছোঁ স্কোয়াৰ কিলোমিটাৰটো হ'ল কোনটো নেশ্যনেল পাৰ্কৰ এৰিয়া কিমান তাৰ কাৰণে এটা ফোন নম্বৰ আছে ফোন নম্বৰটো হ'ল কি 4395205378 আৰু প্ৰত্যেকটোৰ আগত শেষত প্ৰথম 4টাৰ আগত আপোনালোকে 0 লগাই ল'ব আৰু লাষ্টৰ 5 নম্বৰটোৰ পিছত আপোনালোকে 0.81 লগাই ল'ব এইটো মনত ৰাখি ল'ব অলপতো কষ্ট কৰিব লাগিব আৰু লাষ্টৰ দুটা ডেট যিটো আছে এইটো আপোনালোকে এনেকৈ মনত ৰাখি ল'ব 231442 এনেকৈ এটা সংখ্যা মিলাই ল'ব মনত ৰাখিবৰ কাৰণে যাৰ যেনেকৈ মানে মনত ৰাখিব পাৰে এইটো আপোনালোকে মিলাই ল'ব এই 4টা ট্ৰিক্স আপোনালোকে মনত ৰাখি ল'ব নেক্সট হ'ল নেশ্যনেল পাৰ্ক আৰু কিহৰ কাৰণে ফেমাছ কোনটো কোনটো জীৱ জন্তু পোৱা যায় কোনটো নেশ্যনেল পাৰ্কত কাজিৰঙা ওৱান হৰ্ণ ৰাইনো পোৱা যায় মানা গল্ডেন লংগুৰ এণ্ড টাইগাৰ পোৱা যায় নামেৰিত দেওহাঁহ টাইগাৰ আৰু হৰ্ণবিল পোৱা যায় ডিব্ৰু চৈখোৱাত অকল দেওহাঁহ পোৱা যায় ওৰাঙত ওৱান হৰ্ণ ৰাইনো এণ্ড এলিফেণ্ট পোৱা যায় ধিং পাটকাইত এলিফেণ্ট টাইগাৰ এণ্ড লেপাৰ্ড পোৱা যায় আৰু ৰায়মনা গল্ডেন লেংগুৰৰ কাৰণে ফেমাছ
পুৰা ডিটেইল লিষ্টটো ইয়াত আছে কাজিৰঙা মানা নামেৰি ডিব্ৰু চৈখোৱা ওৰাং আৰু ঢিং পাটকাই ৰায়মনা আৰু ইয়াত মই পুৰা ডিটেইলছ লিষ্টটো দিছোঁ আপোনালোকে এইটো স্ক্ৰীনশ্বট মাৰি ৰাখি দিব ষ্টাডি কৰিব ভিডিঅ'টো কেনেকৈ পালে জনাব কমেণ্ট বক্সত কমেণ্ট কৰি আজিৰ পৰা আপোনালোকক মই ৰিজাৰ্ভ কৰি দিলোঁ নেশ্যনেল পাৰ্কৰ ওপৰত যি কুৱেশ্যন আহে আপোনালোকে এটেণ্ড কৰিব পাৰিব ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ আপোনালোকক যদি ভাল লাগে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব মোৰ নেক্সট ভিডিঅ' চাবৰ কাৰণে থ্যাংক ইউ সো মাচ হ্যাভ এ নাইস ডে